পৃথিৱীৰ এখন আজব হোটেল যিখন অৱস্থিত দুখন দেশৰ মাজত। পৃথিৱীখন বিভিন্ন ধৰণৰ আজব ঘটনাৰে আৱৰা। পৃথিৱীত বিভিন্ন ধৰণৰ আচৰিত ধুনীয়া ব্যতিক্ৰম বস্তু পোৱা যায়। এনে বহু হোটেল আছে পৃথিৱীত যিবোৰ বহুত ধুনীয়া লগতে বিলাসীও। কিন্তু আপুনি এনেকুৱা হোটেলৰ বিষয়ে শুনিছেনে য'ত মানুহে বিচনাত এবাগৰ লগোৱাৰ পিছত অন্য এখন দেশ পায়? হয়, আজি আমি আপোনালোকক এনেকুৱা এখন হোটেলৰ বিষয়ে ক'ম। এইখন হোটেলৰ বিচনাত এবাগৰ ল'লে আপুনি পাব অন্য এখন দেশ। এই হোটেলখনৰ নাম হৈছে আৰ্বেজ হোটেল। এই হোটেলখন ফ্ৰান্স আৰু ছুইজাৰলেণ্ড সীমাত অৱস্থিত। এই হোটেলখন দুয়োখন দেশৰ মাজত অৱস্থিত, যাৰ বাবে হোটেলখনৰ দুটাকৈ ঠিকনা আছে। এই হোটেলখনলৈ যোৱা সকলো লোক হোটেলখন দেখি আচৰিত হয়। এই হোটেলখনৰ বিশেষত্ব হ'ল যে ফ্ৰান্স আৰু ছুইজাৰলেণ্ডৰ সীমা এই হোটেলৰ মাজেৰে অতিক্ৰম হয়। এই হোটেলখনৰ ভিতৰত যোৱাৰ পিছতে এখন দেশৰ পৰা আন এখন দেশ যাব পাৰি। আৰ্বেজ হোটেলৰ বিভাজন দুয়োখন দেশৰ সীমা গুৰুত্ব দি বনোৱা হৈছে। আপুনি গম পালে আচৰিত হ'ব যে যদিহে হোটেলখনৰ বাৰ ফ্ৰান্সত থাকে তেন্তে স্নান কক্ষ হ'ব ছুইজাৰলেণ্ডত। হোটেলখনৰ প্ৰতিটো কোঠাই দুটা দুটা ভাগত বিভক্ত কৰা হৈছে। কোঠাত বিচনা এনেদৰে সজোৱা হৈছে যে বিচনাৰ এক অংশ থাকে ফ্ৰান্সত আৰু এক অংশ থাকে ছুইজাৰলেণ্ডত। জানিব পৰা মতে 1921 চনত আৰ্বেজ নামৰ ব্যক্তিজনে এই ঠাইখিনি ক্ৰয় কৰি লৈছিল আৰু হোটেল বনাইছিল। এতিয়া এইখন হোটেল ফ্ৰান্স আৰু ছুইজাৰলেণ্ডৰ জনপ্ৰিয় হোটেল। গতিকে বন্ধুসকল, আজিলৈ ইমানে। আশা কৰোঁ আপোনাক এই ইনফৰ্মেশ্যনটো অলপ হ'লেও ভাল লাগে। যদি ভাল লাগিল ভিডিঅ'টোক লাইক কৰিবলৈ নাপাহৰিব, লগতে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত যিটো বেল আইকন থাকিব তাত অল ছিলেক্ট কৰি দিব। থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'।